দৰ্জা ভঙাৰ পিছত আচামীয়ে পুলিচক এটেক কৰিবলৈ ডাৰে চেষ্টা কৰে আৰু শেষত গৈ পেলাই আচামী ওপৰ চাঙত উঠি পেলাই আত্মগোপন কৰি আছে। তেখেতক গাঁৱৰ ৰাইজেও স্থানীয় ৰাইজে আহি উঠাইছে, ৰাইজেও বুজাই আছে নমাবলৈ, ৰাইজেও তেখেতক বুজনি দি আছে যেন আমি আহা। তেওঁ ছোৱালী এজনীৰ লগত কিবা খেলি মেলি আছিলে, ছোৱালী কেছে আৰু কেছটো আপোনাৰ আজি আঠ ন বছৰমান হ'ল, তেওঁক 10 বছৰ ৰানিং ন 10 বছৰমান ৰানিং হ'ল। তাৰপিছত আপোনাৰ আজি যোৱা ৰাতি আপোনাৰ সুমনে আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহিল, দেৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহিল, লগত মুকুলো আহিল। আহি আমি ৰমজান আলী ঘৰ পালোহি আৰু ৰমজান আলী বৰ্তমান তেওঁ ঘৰতে আছে, তেতিয়ালৈকে তেওঁ ধৰিব পৰা আচামী এতিয়া ঘৰৰ ওপৰত উঠি আছে। বৰ্তমান চাঙৰ ওপৰত উঠিছে মানে ৰাতি 11 বজাতে পুলিচ আহিলে আপোনাৰ, 11 বজাৰ পৰা পুলিচে ঘৰ ভেয়া কৰি থাকিলে, ল'ৰাটো ভয়াটো আছিলে, ভয়াটো থকাৰ কাৰণে সি ওপৰ চাঙত উঠি থাকিলে। আজি দিনত এতিয়া 6 বজাত আপোনাৰ ৰাইজে বুজাই বহাই ৰাইজে মানে পুলিচৰ হাতত আৰু অ' চি ছাৰ আৰু আই চি ছাৰৰ হাতত চমজি দিয়া হয়, দেৰগাঁও আৰু চুমনি গাঁৱৰ ল'ৰাজনৰ নাম ৰমজান আলী। দৰ্জা ভঙাৰ পিছত আচামীয়ে পুলিচক এটেক কৰিবলৈ ডাৰে চেষ্টা কৰে আৰু শেষত গৈ পেলাই আচামী ওপৰ চাঙত উঠি পেলাই আত্মগোপন কৰি আছে। তেখেতক গাঁৱৰ ৰাইজেও স্থানীয় ৰাইজে আহি উঠাইছে, ৰাইজেও বুজাই আছে নমাবলৈ, ৰাইজেও তেখেতক বুজনি দি আছে যেন আমি আহা। তেওঁ ছোৱালী এজনীৰ লগত কিবা খেলি মেলি আছিলে, ছোৱালী কেছে আৰু কেছটো আপোনাৰ আজি 9 বছৰমান 8-9 বছৰমান হ'ল, তেওঁক 10 বছৰ ৰানিং ন 10 বছৰমান ৰানিং হ'ল। তাৰপিছত আপোনাৰ আজি যোৱা ৰাতি আপোনাৰ সুমনে আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহিল, দেৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহিল, লগত মুকুলো আহিল। আহি আমি ৰমজান আলী ঘৰ পালোহি আৰু ৰমজান আলী বৰ্তমান তেওঁ ঘৰতে আছে, তেতিয়ালৈকে তেওঁক ধৰিব পৰা আচামী এতিয়া ঘৰৰ ওপৰত উঠি আছে। বৰ্তমান চাঙৰ ওপৰত উঠিছে মানে ৰাতি 11 বজাতে পুলিচ আহিলে আপোনাৰ, 11 বজাৰ পৰা পুলিচে ঘৰ ভেয়া কৰি থাকিলে, ল'ৰাটো ভয়াটো আছিলে, ভয়াটো থকাৰ কাৰণে সি ওপৰ চাঙত উঠি থাকিলে। আজি দিনত এতিয়া 6 বজাত আপোনাৰ ৰাইজে বুজাই বহাই ৰাইজে মানে পুলিচৰ হাতত আৰু অ' চি ছাৰ আৰু আই চি ছাৰৰ হাতত চমজি দিয়া হয়, দেৰগাঁও আৰু চুমনি গাঁৱৰ ল'ৰাজনৰ নাম ৰমজান আলী। দৰ্জা ভঙাৰ পিছত আচামীয়ে পুলিচক এটেক কৰিবলৈ ডাৰে চেষ্টা কৰে আৰু শেষত গৈ পেলাই আচামী ওপৰ চাঙত উঠি পেলাই আত্মগোপন কৰি আছে। তেখেতক গাঁৱৰ ৰাইজেও স্থানীয় ৰাইজে আহি উঠাইছে, ৰাইজেও বুজাই আছে নমাবলৈ, ৰাইজেও তেখেতক বুজনি দি আছে যেন আমি আহা। তেওঁ ছোৱালী এজনীৰ লগত কিবা খেলি মেলি আছিলে, ছোৱালী কেছে আৰু কেছটো আপোনাৰ আজি 9 বছৰমান 8-9 বছৰমান হ'ল, তেওঁক 10 বছৰ ৰানিং ন 10 বছৰমান ৰানিং হ'ল। তাৰপিছত আপোনাৰ আজি যোৱা ৰাতি আপোনাৰ সুমনে আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহিল, দেৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহিল, লগত মুকুলো আহিল। আহি আমি ৰমজান আলী ঘৰ পালোহি আৰু ৰমজান আলী বৰ্তমান তেওঁ ঘৰতে আছে, তেতিয়ালৈকে তেওঁক ধৰিব পৰা আচামী এতিয়া ঘৰৰ ওপৰত উঠি আছে। বৰ্তমান চাঙৰ ওপৰত উঠিছে মানে ৰাতি 11 বজাতে পুলিচ আহিলে আপোনাৰ, 11 বজাৰ পৰা পুলিচে ঘৰ ভেয়া কৰি থাকিলে, ল'ৰাটো ভয়াটো আছিলে, ভয়াটো থকাৰ কাৰণে সি ওপৰ চাঙত উঠি থাকিলে। আজি দিনত এতিয়া 6 বজাত আপোনাৰ ৰাইজে বুজাই বহাই ৰাইজে মানে পুলিচৰ হাতত আৰু অ' চি ছাৰ আৰু আই চি ছাৰৰ হাতত চমজি দিয়া হয়, দেৰগাঁও আৰু চুমনি গাঁৱৰ ল'ৰাজনৰ নাম ৰমজান আলী।